কাইলৈ ভোগালীৰ উৰুকা ৰাজ্যজুৰি এতিয়া ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি ভোগালী বিহু উপলক্ষে টিংখাঙত দেখা গ'ল এক ব্যতিক্ৰমী অনুষ্ঠান শিক্ষকৰ সৈতে এটা সুন্দৰ মুহূৰ্ত উদযাপন কৰিলে শিক্ষাৰ্থীসকলে নাম দিলে আনিশ্বৰৰ পৃথিৱীত গীতে মাতে অন্তৰংগ আলাপ কণ কণ ছাত্ৰ ছাত্ৰীৰ নৃত্য গীতেৰে জীপাল হৈ পৰে অনুষ্ঠানটি উল্লেখ্য যে টিংখাং ৰাজগড়ৰ এগৰাকী ব্যক্তি তথা শিক্ষক আনিছ ৰহমানে দীৰ্ঘদিন ধৰি অঞ্চলটোৰ বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক ঘৰুৱা শিক্ষক হিচাপে বিদ্যায়তনিক দিশত আগবঢ়াই নিয়াত এক পদক্ষেপ গ্ৰহণ কৰি আহিছে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক দিশৰ লগতে সাংস্কৃতিক উত্তৰণৰ বাবে বিশেষ ভূমিকা পালন কৰি অহা আনিছ ৰহমানৰ সৈতে আছে শিক্ষাৰ্থীসকলৰ এক গুৰু শিষ্যৰ নিবিড় সম্পৰ্ক যাৰ বাবে ভোগালীৰ এই আনন্দৰ মুহূৰ্তটোত শিক্ষকগৰাকীৰ উমাল পৰশত অতিবাহিত কৰে শিক্ষাৰ্থীসকলে দেখিলে আহু বুলি নকবা মাজনী তীৰ্থ দেখিলে আহু বুলি নকবা মাজনী পক্ষী মন পাখি লগা মোৰ মন পাখি মেলি যায় তিনিচুকীয়া কাষ পথাৰত গুলীয়া গুলীত মৰিলে মাঘৰ বিহু আহিল ঠাৰতো ভনীতি ৰহে দৈ হালে বাই থাকিমে এহালি মৰালৈ ছাৰৰ বিষয়ে আজি আমি ছাত্ৰ ছাত্ৰীসকলে ছাৰৰ ভোগালী বিহুৰ উপলক্ষে ছাৰৰ সৈতে সময় অতিবাহিত কৰিবলৈ আজি ভোগালী বিহু উপলক্ষে অনুষ্ঠিতকৈ এটা অনুষ্ঠান অনুষ্ঠিত হৈছিলে তাত আমি ছাৰৰ সৈতে যাতে সময় অতিবাহিত কৰিব পাৰোঁ অন্তৰংগ আলাপ অনুষ্ঠান হিচাপে আৰু ছাৰৰ বিষয়ে ক'বলৈ লৈছে ছাৰে সদায় ল'ৰা ছোৱালীখিনি আমাক ছাত্ৰ ছাত্ৰীসকলক সদায় জীৱনত সহায় কৰিছে কেৱল পঢ়াৰ ক্ষেত্ৰতে নহয় কেতিয়াবা পিতৃৰ দৰে ভাল উপদেশো দিছে কেতিয়াবা লগৰৰ দৰে ভাল সহায় কৰিছে এনেকৈ আৰু সদায় উৎসাহ আৰু অনুপ্ৰেৰণা দি আমাক উৎসাহিত কৰিছে মোৰ দৃষ্টিত আনিছৰ যি পৃথিৱী তেওঁ মানে ছাত্ৰ ছাত্ৰী আৰু এজন শিক্ষাগুৰু হিচাপে এটা মধুৰ সম্পৰ্ক মই দেখা পাইছোঁ আচলতে এই মুহূৰ্তত নহয় প্ৰতিটো মুহূৰ্ততে এতিয়া মই ইহঁতৰ সৈতে থাকোঁ মানে ইহঁতৰ সৈতে থকা প্ৰতিটো মুহূৰ্ততে মই যি থাকোঁ প্ৰকৃত কথাটো সেইটোৱে মানে এনেকুৱা কোনো কথা নাই যে নিৰ্দিষ্ট মুহূৰ্ত এটাহে মোৰ প্ৰিয় বা মোৰ ভাল লাগে প্ৰতিটো মুহূৰ্ততে ইহঁতৰ সৈতে থকা এই পৃথিৱীখনৰ যিমান আছে সকলোৱে থকা প্ৰতিটো মুহূৰ্ত মই যি থাকোঁ গুৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত ফাট মেলা বহু নেতিবাচক খবৰে আজিৰ সমাজক চিন্তিত কৰি তোলাৰ সময়তে টিংখাঙত গুৰু শিষ্যৰ এনে সম্পৰ্কই নিশ্চিতভাৱে এক ইতিবাচক ইংগিত কঢ়িয়াই আনিব ব্যুৰ ৰিপৰ্ট দৈনিক অগ্ৰদূত ডিজিটেল